এ জে পি কংগ্ৰেছ ইউ ডি এফ ৰাইজৰ দল এইবিলাক চব একেলগে আছে আৰু এ জে পিক দিব বুলি কংগ্ৰেছৰ সভাপতিগৰাকীয়ে বহুদিন আগতে কৈ থৈছে গতিকে এ জে পিৰ কিবা ৰাজনৈতিক প্ৰাসংগিকতা আপোনালোকে ক'ত বিচাৰি পায় মই নাজানো মইতো ক'তো বিচাৰি নাপাওঁ এ জে পিৰ ক'তো ৰাজনৈতিক প্ৰাসংগিকতাই যিটো দলৰ সভাপতিয়ে দুটা দুটা সমষ্টিত নিৰ্বাচন খেলি আঠ মাহ আগত এটাতো জিকিব নোৱাৰে আৰু সকলোতে চিকিউৰিটি ফৰফিট হয় সেই দলটোৰ ক'ত ৰাজনৈতিক প্ৰাসংগিকতা আছে আপুনি লিষ্টখন ওলাই ল'বচোন এ জে পিৰ কেণ্ডিডেটবিলাকৰ চব চিকিউৰিটি ফৰফিট হৈছে চিকিউৰিটি ফৰফিট হোৱা কেণ্ডিডেটবিলাকৰ এটা সংগঠন বা দল এটাৰ ক'ত ৰাজনৈতিক প্ৰাসংগিকতা আছে গতিকে তেওঁলোকক এ জে পি যাৰ লগতে লগ নহওক কিয় আমাৰ তাক লৈ মানে মানে মই নাজানো অসমৰ সংবাদ মাধ্যমত এই কথাবিলাক কিয় আলোচিত হয় সিহঁততো একো আলোচনাৰ বিষয়েই নহয় মই এইকাৰণে ভাবোঁ যে এইবিলাক দল কোনো আলোচনাৰ বিষয়ে নহয় আলোচনাৰ কৰিবলগা দল নহয় আলোচনা ঠিক আছে কংগ্ৰেছ দলৰ বিষয়ে আলোচনা হয় যিমান দিন হ'লে কংগ্ৰেছ দলৰ আলোচনা হ'ব লাগিব ইউ ডি এফ দলৰ আলোচনা হ'ব লাগিব কিন্তু এ জে পি বা ৰাইজৰ দলৰ আলোচনা হ'ব লাগিব বুলি কিন্তু মই নাভাবোঁ ৰাইজৰ দলে বাৰু এটা বিধায়ক আছেই এওঁলোকৰটো একোৱেই নাই চবতে চিকিউৰিটি ফৰভিট হৈছে তাক লৈ আমাৰ চৰকাৰ দল এটা খুব সমন্বয়ৰ মাজেৰে চলে আৰু আমাৰ দলে যেতিয়া প্ৰাৰ্থী ঘোষণা কৰে তাৰ এটা ব্যৱস্থা থাকে আমাৰ দলে কেতিয়াও আবেদন নলয় দলৰ বিভিন্ন চ'ৰ্চৰ পৰা খবৰ লয় যে কোনসকল মানুহ কি ধৰণে কাম কৰি আছে আৰু সেইমতেই দলৰ নিৰ্বাচনী কমিটি বহে দলৰ নিৰ্বাচনী কমিটিত চৰকাৰৰ মুখ্যমন্ত্ৰীজনেই হওক বা যোন যোন থাকে চৰকাৰৰ মানুহো তাত থাকিব চৰকাৰ বুলি নাথাকে দলৰ মানুহ বুলি থাকিব আৰু দলৰ নিৰ্বাচনী কমিটিয়ে সেই নামটো কেন্দ্ৰ নিৰ্বাচনী কমিটিলৈ পঠায় আৰু কেন্দ্ৰীয় নিৰ্বাচনী কমিটিয়ে কেন্দ্ৰই ঘোষণা কৰে গতিকে ইয়াত এটা প্ৰচেছৰ মাজেৰে যায় আৰু সেই প্ৰচেছেৰে আমাৰ টিকট ঘোষণা হ'ব তাত আৰু মানে নিৰ্বাচনৰ প্ৰাৰ্থিত্ব ঘোষণাৰ ক্ষেত্ৰত দলৰ প্ৰাধান্য থাকে তাত চৰকাৰৰ কথা নাই চৰকাৰৰ যিসমূহ সদস্য নিৰ্বাচনী সমিতিত থাকে তেওঁলোক চৰকাৰতো আছে দলৰ নিৰ্বাচনী সমিতিত আছে কাৰণে চৰকাৰৰ মানুহ থকা বুলি ভাবে কিন্তু চৰকাৰৰ তাত একো ৰ'ল নাথাকে চাওক তেওঁলোকে কেনেকৈ বা জিকিব বুলি ভাবিছে আমি গম পোৱা নাই দুয়োখন আসন আমি জিকিমেই গতিকে তেওঁলোকে অংক কৰি থাকক আমাৰ কোনো তাত বিশেষ চিন্তা কৰিব লগা নাই তেওঁলোকে অংক কৰি থাকক আৰু কংগ্ৰেছ আৰু এ ইউ ডি এফ দল অতীজৰে পৰা লগত আছিল আজিও লগত আছে ভৱিষ্যতেও লগত থাকিব তাক লৈ আমি চিন্তা কৰা নাই কংগ্ৰেছ আৰু এ ইউ ডি এফটোনো কি বেলেগ বস্তু একেটাই মুদ্ৰা ইফাল আৰু সিফাল মাত্ৰ সময় সুবিধা লৈ কেতিয়াবা পৃথক কৰি দেখুৱাই কেতিয়াবা লগ কৰি দেখুৱায় সিমানেই কংগ্ৰেছ আৰু ইউ ডি এফক লৈ কিবা আৰু বেলেগ চিন্তা কৰিবলগা আছেনি তেওঁলোকে একেটাই দল তাত আৰু বেলেগ কথাই নাই গতিকে তেওঁলোকে লগ হৈ থাকে পৃথক হৈ থাকে তাক লৈ চিন্তা কৰিব লগা নাই আমি এইটো স্পষ্ট যে আমি দুইটা চিটে আমি পাম আৰু তাক লৈ আমি এক পাৰ্চেণ্টো চিন্তা কৰা নাই আৰু আৰু তাতকৈ ডাঙৰ কথা হ'ল কি ৰাজ্যসভাৰ নিৰ্বাচনলৈ আমি আমাৰ দলটো বা আমাৰ চৰকাৰখনে অকণো আলোচনাৰ বিষয় বুলি ভবা নাই আমাৰ সন্মুখত পৌৰসভাৰ নিৰ্বাচন আছে আমাৰ সন্মুখত এতিয়া মিউনিচিপালিটিৰ নিৰ্বাচন ৰাজ্যসভাৰ নিৰ্বাচনটো ঘোষণাই হোৱা নাই আচলতে ৰাজ্যসভাৰ নিৰ্বাচনত তেওঁলোকে কিয় এইবিলাক আলোচনা কৰি আছে আমি বুজি পোৱা নাই এতিয়া মাজুলীৰ নিৰ্বাচন আছে এতিয়া আমাৰ পৌৰসভাৰ নিৰ্বাচন আছে গুৱাহাটী মিউনিচিপালিটিৰ নিৰ্বাচন আমি সেইবিলাক লৈহে ব্যস্ত হৈ আছোঁ বা সেইবিলাক লৈহে আলোচনা কৰি আছোঁ ৰাজ্যসভাৰ নিৰ্বাচন চাগে যিকেইটা ৰাজ্যসভা আসনৰ পৰা আঁতৰি যাব কাৰণ দুইটা ছিটেই কংগ্ৰেছৰ আছিল আৰু তেওঁলোক দুয়োজনেই ৰাজ্যসভাত দ্বিতীয়বাৰৰ কাৰণে আৰু যাব নোৱাৰে সেইকাৰণে তেওঁলোকে ধৰ ফৰাই আছে কিবাকৈ ক'ৰবাত সুৰুঙা ওলাব পাৰি নেকি আমিতো সেইবিলাক চিন্তা কৰা নাই আমাৰ দুজন মানুহ ৰাজ্যসভালৈকে যাব আমাৰ মিত্ৰ দলৰ দুজন মানুহ ৰাজ্যসভালৈ যাব সেইটো নিশ্চিন্ত থাকিব